সম্পন্ন হল গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচন ইভিএমত বন্দী হল ১৯৭ গৰাকী প্ৰাৰ্থীৰ ভাগ্য গুৱাহাটীত ৫৭টা ৱাৰ্ডৰ ৭৫৭টা ভোট কেন্দ্ৰত পুৱা ৭ বজাৰ পৰা হল ভোট গ্ৰহণ অৱশেষত অন্ত পৰিল বহুচৰ্চিত গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচন প্ৰথমবাৰৰ বাবে ইভিএমৰ জৰিয়তে অনুষ্ঠিত হল গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচন পাছে ভোট কেন্দ্ৰসমূহত ভোটাৰৰ উপস্থিতিহে অতি খেৰেঙা হোৱা দেখা গ'ল ৫০% তললৈ নামিল ভোটদানৰ হাৰ প্ৰায় কেইটা ভোট গ্ৰহণ কেন্দ্ৰত ভোটদানৰ হাৰ ৪৫% তললৈ নিম্নগামী হোৱা পৰিলক্ষিত হল পাছে ভোটাৰৰ হাৰ অতি খেৰেঙা হলেও প্ৰবল আত্মবিশ্বাসী প্ৰতিগৰাকী প্ৰাৰ্থী ইফালে পৌৰ নিগমৰ নিৰ্বাচনত এইবাৰ প্ৰাধান্য দিয়া দেখা গ'ল মহিলাসকলক মুঠ ৮০টা ভোট কেন্দ্ৰ পৰিচালিত হল মহিলাৰ দ্বাৰা সমান্তৰালভাৱে প্ৰতিটো ভোট গ্ৰহণ কেন্দ্ৰতে দেখা গ'ল নিৰাপত্তাৰক্ষীৰ নিশ্চিত নিৰাপত্তা স্পৰ্শকাতৰ অঞ্চল হিচাপে চিহ্নিত ভোট গ্ৰহণ কেন্দ্ৰসমূহত অসম আৰক্ষীৰ লগতে অতিৰিক্ত বাহিনীৰ দ্বাৰা নিৰাপত্তা ব্যৱস্থা অধিক কটকটীয়া কৰা পৰিলক্ষিত হল ইয়াৰ লগতে মহানগৰীৰ কেইবাটাও ভোট গ্ৰহণ কেন্দ্ৰত ধৰা পৰিল ইভিএমৰ বিসংগতি ইভিএমৰ বিসংগতিৰ বাবে কেইবাটাও ভোট গ্ৰহণ কেন্দ্ৰত পুৱা বহু পৰলৈকে স্থগিত থাকিল ভোট গ্ৰহণ প্ৰক্ৰিয়া গাড়ীগাঁও এমই স্কুলৰ ভোট গ্ৰহণ কেন্দ্ৰত ধৰা পৰিল ইভিএম বিসংগতি গাড়ীগাঁও বেজপাৰা এলপিটো দেখা দিলে ইভিএমৰ বিসংগতিয়ে ইভিএমৰ বিসংগতিৰ বাবে জালুকবাৰী ছোৱালী স্কুলতো বহু পলমকৈ আৰম্ভ হল ভোট গ্ৰহণ প্ৰক্ৰিয়া সমান্তৰালভাৱে ৩৪ নং ৱাৰ্ডৰ নিজৰাপাৰা এলপি স্কুল ৭ নং ৱাৰ্ডৰ সিজুবাৰী ২ নং প্ৰাথমিক বিদ্যালয়তো দেখা গ'ল ইভিএম বিসংগতি অৱশ্যে আটাইকেইটা ভোট গ্ৰহণ কেন্দ্ৰতেই নিৰ্ধাৰিত সময়তকৈ কিছু পলমকৈ হলেও সকলোমে অনুষ্ঠিত হ'ল ভোট গ্ৰহণ প্ৰক্ৰিয়া ৰাতি চেহেৰিলৈকে পইচা ভাগাইছে আমি গম পাই আছো আমি তথাপিতো সহ্য কৰি আছো কিন্তু এতিয়া আকৌ মেচিন বেয়া কি কাৰণত এইবিলাক কিয় হ'ব লাগে এতিয়া মাত্ৰ অপেক্ষা ভোট গণনাৰ দিনটোলৈ কোন কোন ৱাৰ্ডত কোনে হিহাহি মাৰিব তাৰ কাৰণে আমি বাট চাব লাগিব ২৪ এপ্ৰিল দিনটোলৈ Bureau Report, DA News Plus.